নমস্কাৰ বন্ধু বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ আগত আকৌ নতুন এটা ব্লগত আহিছোঁ। মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আমাৰ গাঁৱৰ পৰিৱেশখন, লগতে আমাৰ গাঁৱৰ ৰাস্তাখন। ভিডিঅ'টো শেষলৈকে চাই চাব মই আপোনালোকক অনুৰোধ কৰিছোঁ। বন্ধুসকলে পাবজি খেলি আছে, মোকো খেলিবলৈ মাতিছিলে কিন্তু মই নগ'লোঁ। কোন হে ইয়ে লোক, কহাঁ সে আতে হে? আমাৰ গাঁৱৰ পৰিৱেশখন চাই কেনেকুৱা পাইছে নিশ্চয় কমেণ্ট বক্সত ক'ব বুলি মই আশা ৰাখিছোঁ। সকলো দৰ্শকক ধন্যবাদ। কেলেৰে ঘূৰি ঘূৰি আছোঁ মই এতিয়া। মোৰ ভিডিঅ'টোকে চাই কেনেকুৱা পাইছে জনাব হাৰাইছোঁ অকণ। সকলো লগৰ লগৰীয়া বন্ধু বান্ধৱী মোৰ চেনেলটো মই ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক বিষয়ে অনুৰোধ জনাইছোঁ। ধন্যবাদ। নিশ্চয় আমাৰ গাঁওখনৰ পৰিৱেশ চাই ভালেই পাইছে আপোনালোক। আমাৰ সেউজীয়া দাননি পথাৰখন ইমানেই ধুনীয়া, চাওকচোন এবাৰ। আমাৰ অসমখন ইমানেই ধুনীয়া ক'বলৈ ভাষা নাই। আমাৰ অসমখনে সেউজীয়া পথাৰ, দাননি পথাৰ, নদী, জান জুৰি, গছ গছনি আদি সকলোকে আৱৰি ৰাখিছে, হয়নে বন্ধুসকল? বলক তেনেহ'লে আকৌ অকণমান আগলৈ যাওঁ।
দৰ্শকসকল আজি ভিডিঅ'টো ইমানেই আছিল আজি ভিডিঅ'টো ইয়াতে সামৰিম বুলি ভাবিছোঁ অন্য এটা ভিডিঅ'লৈ লগ পাম কোনে কোনে চাই আছে ভিডিঅ'টো তেখেতলোকে মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট ছাবস্ক্রাইব কৰিব বুলি মই আশা ৰাখিছোঁ জয় অসম ধন্যবাদ।